নমস্কাৰ, মই আবুল হোসেন আৰু আপোনালোকে চাই আছে বেকী এক্সপ্ৰেছৰ বিশেষ সাক্ষাৎকাৰ। আজি বেকী এক্সপ্ৰেছৰ বিশেষ সাক্ষাৎকাৰত আমাৰ লগত উপস্থিত আছে AIUDFৰ মুৰব্বী তথা ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ মৌলানা বদৰুদ্দিন আজমল ডাঙৰীয়া। মৌলানা বদৰুদ্দিন আজমল ডাঙৰীয়া, আমি বেকী এক্সপ্ৰেছৰ এই বিশেষ সাক্ষাৎকাৰলৈ আপোনাক স্বাগতম জনাইছোঁ। মৌলানা আজমল ডাঙৰীয়া, অসমবাসী তথা আপোনাৰ বিশ্ববাসীয়ে ক'বলৈ গ'লে আপোনাক জানে, আৰু আপুনি এগৰাকী প্ৰতিষ্ঠিত ব্যক্তি। আপোনাৰ ধন সম্পদ দৌলত ওপৰলৈ যথেষ্ট ৰাখিছে, আৰু আপুনি স্বাস্থ্য ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি শিক্ষা ইত্যাদি বিভিন্ন ক্ষেত্ৰখনত আপুনি মানৱ সেৱা কৰি আহিছে। আৰু ইমানখিনি মানৱ সেৱা কৰাৰ পাছতো 2005 চনত AIUDF নামৰ এটা ৰাজনৈতিক দল খোলাত কি উদ্দেশ্য আছে? উদ্দেশ্য বহুত ডাঙৰ আছিল। এনে মই 75ত মই আমাৰ দাৰুণ দেৱন্দ পৰা এম এ ইন আৰবিক মাষ্টাৰ ডিগ্ৰী কৰি মই আহিছোঁ। অহাৰ পিছত মই যদি দেখিলোঁ মোৰ দাদাজী অৰুণ, তেখেতে আল্লাহ হস্ত পইচা মোৰ দেউতা পঠাই বম্বে পৰা, আৰু মোৰ দাদা পাঠে গৰীবসকলক দিয়ে, ঈদৰ দিন দিয়ে, অন্য পূজা পাঠৰ দিন দিয়ে। তাৰপিছত এইটো মোৰ দাদাৰ ইন্তেকাল হ'ল 71ত। তাৰপিছত মোৰ আব্বা আম্মা দুইজনৰ মাজে কোনো এজন অসমত যায়, আৰু যেতিয়া যায় লাখ সেই টাইমত 1-2 লাখ টকা কাপোৰ শাড়ী টাড়ি মেডিচিন টেডিচিন চব লৈ যায় আৰু এইটো বিতৰণ কৰে। লাহে লাহে মই যিটো দেখিলোঁ যে এই পইচাটো মানুহে খাইছে পিন্ধিছে আৰু শেষ, কোনো কনষ্ট্ৰাকটিভ কোনো কাম হ'বলৈ মই দেখা নাই। আৰু খালি এইটো নহয়, যেতিয়া এটা আমাৰ ঘৰত এটা কেচকাল আৰম্ভ হৈ গ'ল, যেতিয়া আমাৰ আম্মাজান আহে তেখেত 1-1.5 লাখ টকা বাটে, যেতিয়া তেখেত যায় মোৰ আব্বা অহাৰ পিছত সেই মানুহবিলাকে আহি যে আপোনাৰ স্ত্ৰী আহিছিল চব মহিলাসকলক দি গ'ল, আমি 1 পইচাও পোৱা নাই, আৰু চিনাকি মানুহসকলক দিছে, আমি গৰীব মানুহ বঞ্চিত থাকিলোঁ। যেতিয়া আব্বাই মাৰ ওচৰত কমপ্লেইন দিয়ে, একজনে আজি আৰম্ভ গ'ল ছেকেণ্ড ৱৰ্ল্ড ৱাৰ, সেইটো লৈ তেতিয়া মোৰ আব্বা আম্মাৰ ভিতৰত এটা কজিয়া আৰম্ভ হৈ গ'ল। লাষ্ট টাইম মই মোৰ ফেমিলিত বহি মাতিলোঁ, বোলে এই ৰাস্তাটোতো আমি বন্ধ কৰিব লাগিব, আৰু মানুহক আপোনালোকে দিছে পইচা খাইছে, আৰু খোৱাৰ পিছততো কোনো কাম নাই, কি কৰিব লাগিব? মই কৈছোঁ মোৰ চল এই পইচাটো আমি গৰীবসকলক দিম, যদি কোনো কুদৰতী দুৰ্যোগ আহে কোনো নেচনেল কেলামিটি হয় তে আমি দিম, বোলে বাকী এই পইচাটো আমি এডুকেশ্যনৰ কামত আমি খৰচ কৰিম, আৰু এই পইচাটো আমি হেল্থ কেয়াৰৰ কামত। মাত্ৰ দুইটাই পৰিকল্পনা আছিল এই টাইমত, যে আমি মেডিকেল ৰাস্তাৰ লাইনে দিম আৰু আমি এডুকেশ্যনৰ লাইনে দিম। মোৰ ফেমিলিয়ে মোক পাৰ্মিশ্যন দিছে ঠিক আছে তুমি এইটো কৰা, আৰু সেই টাইমতে 1982ত আমি মৰকজ মাৰিফৰ নামৰ এটা NGO হজাইত আমি আৰম্ভ কৰিছোঁ। আৰু এইটো মেইন উদ্দেশ্যটোৱেই আছে যে শিক্ষা দীক্ষাৰ দিশে আমাৰ খাচ কৰি মুছলিম মানুহ আৰু ৰুৰেল এৰিয়াৰ মুছলিম যে পিছপৰা আছে, আৰু এইটোৰ ভিতৰতো ৱুমেন্স এডুকেশ্যনৰ পিছপৰা আছে, এইটোত কি কৰে আগলৈ বঢ়া যায়। আমি স্কুলৰ প্ৰগ্ৰাম আৰম্ভ কৰিলোঁ, আমি এডুকেশ্যনৰ প্ৰগ্ৰাম আৰম্ভ কৰিলোঁ, আৰু সেই টাইমতে আমাৰ কিছুদিন পিছত মোৰ দেউতা আজি আজমল ইছলাম মৰহুমে এটা হস্পিটেল স্থাপন কৰিলে, আৰু সেই টাইম হস্পিটেল হোৱা নাই, OPD হৈছে, জাষ্ট OPD। এই OPDৰ পৰা আহিস্তে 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 লাহে লাহে কৈ এতিয়া আমাৰ হস্পিটেল হৈছে, আৰু এতিয়া খালি এটা নহয় 4টা হস্পিটেল আমাৰ গোৱালপাৰাত আছে, বদৰপুৰ আছে, আহক কৰি মৈৰাবাৰী আছে, আৰু হোজাই আমাৰ এইটো হাম হস্পিটেল আছে এণ্ড ৰিচাৰ্চ চেণ্টাৰ। আৰু বাকী স্কুলী আপোনালোকে জানে আজমল ফাউণ্ডেশ্যন হৈছে, আজমল ফাউণ্ডেশ্যনত বহুত যাত্ৰা থাকা, এতিয়ালৈকে আজি 24 বছৰ হৈছে আমাৰ, 25 জানুৱাৰীত হৈ যাব 25th ইয়াৰ। এই 25 বছৰৰ ভিতৰত 60,000ৰ ওপৰত ল'ৰা ছোৱালী আমাৰ ইয়াত পঢ়ি বিভিন্ন স্তৰত বিভিন্ন জেগাত গৈছে, চাকৰি তাকৰি পাইছে, আৰু বাকী এতিয়াও আমাৰ বিভিন্ন কলেজত আৰু স্কুলত ৰুৰেল এৰিয়াত খাচ কৰি ছোৱালীসকলৰ ৱুমেন ছায়েন্স এণ্ড টেকন'লজি কলেজ আমি কৰিছোঁ, সেইটো আৰম্ভ কৰিছোঁ। সেইটোতো এতিয়া আজি
এট প্ৰেজেণ্ট 16,000 ষ্টুডেণ্টে আমাৰ বিভিন্ন প্ৰতিষ্ঠানত পঢ়ি আছে, এডুকেশ্যন পাই আছে। এই লাইনে এইটো আৰম্ভ হ'ল, ওপৰৱালাৰ দোৱা আছে, আপোনালোকৰ দোৱা, এইটো আগবাঢ়ি গৈ আছে। ইভেন কলকাতাতো আমাৰ এটা কলেজ আছে, আপোনালোকে জানে, আজি মই এটা এপ্লিকেশ্যন পাইছোঁ, এবাৰ দিছে বোলে আমাৰ বিল্ডিং আছে, আমি বিল্ডিং আপোনাক ফ্ৰী দিম, আপুনি এটা কলেজ ষ্টাৰ্ট কৰক। এইটো মই থিংকিঙৰ কাৰণে ফৰৱাৰ্ড কৰি দিছোঁ যে আপোনালোকে চিন্তা কৰক, এইটো যদি পাৰা যায় মানুহ পঠাওক, আহক, আহি চাকৰি কৰি যাওক, তাৰপিছত যদি পাৰা যায়। আপোনাৰ পৰা আমি জানিব বিচাৰিছিলোঁ যে আপুনি ইমানখিনি সামাজিক কাম কৰাৰ পাছতো যে আপুনি ইমান পৰিশ্ৰম কৰি এই যে আপুনি ৰাজনৈতিক দল খুলিলে, এইটো খোলাৰ উদ্দেশ্য বা কি কাৰণত খুলিবলগীয়া? ৰাজনীতি খোলাৰ এটাই উদ্দেশ্য, সেই চেইম উদ্দেশ্য। চাওক, আজি মই যেতিয়া মোৰ ওপৰত চেৰিটিৰ ভাৰটো দি দিলে মোৰ ফেমিলিয়ে, মই অসমৰ বিভিন্ন জেগা ভ্ৰমণ কৰিছোঁ। ফ্লাডৰ টাইমত নাৱৰ ওপৰত পাঁচ ছয় ছয় দিন, সাত সাত দিন, আঠ আঠ দিন মই থাকিছোঁ, তাৰ যে গৰিবী মই দেখিলোঁ। মই সেইটোত মেইন কথা দেখিছোঁ যে এই গৰিবীৰ এজন আমাৰ আজমল ফেমিলি কি 1,000 আজমল ফেমিলিও যদি হয়, তে এইটো গৰিবী দূৰ কৰিব নোৱাৰিব, মানুহৰ দৰিদ্ৰতা দূৰ কৰিব নোৱাৰিব। যে প্ৰব্লেম আছে, আজি মেডিকেল ফেচিলিটিজ হওক, এডুকেশ্যনৰ হওক, কমচে কম 1,000 ফেমিলিও যদি হয় তো কৰিব নোৱাৰিব। তাৰপিছত মই আমাৰ পৰামৰ্শ, মোৰ ধৰ্মগুৰু হয় মৰণা আছাদ মদিন চাহ প্ৰাক্তন, তেখেত ৰাজ্যসভাৰ মেম্বাৰো আছিল তিনিবাৰ, তাৰপিছত আমাৰ জমিয়ত প্ৰেচিডেণ্ট আছে, মোৰ পীৰ চাহ আছে। আমি পৰামৰ্শ কৰিলোঁ বোলে, মই দেখি আছোঁ এতিয়া যদি তেখেত মোক ক'লে বোলে বদৰুদ্দিন তুমি পইচা কিমান বাটিবা, চৰকাৰৰ কাম এইটো, এইচব কাম চৰকাৰে কৰিব লাগে, এইটোৰ ওপৰত তেখেত কৈছে যদি তোমাৰ ইচ্ছা থাকে বোলে তুমি গৰীবক বেছি থাকি বেছি কি হিচাপে সাহায্য কৰিব লাগে, তে তুমি পলিটিক্সত নামিব লাগিব, পলিটিক্সত নামক, ক্ষমতাত যাওক, তাৰপিছত তুমি তোমাৰ ইচ্ছা হিচাপে পইচাও আনিব পাৰিব, গৰীবৰ সাহায্য কৰিব পাৰিব, যি লাইনত তোমাৰ ইচ্ছা আছে তুমি সেইটা কোনো এটা ফেমিলিয়ে এইটো কেতিয়াও কৰিব নোৱাৰিব। তাৰপিছতে চিন্তাটো লাহে লাহে বেমাৰীটো সোমাই গ'ল মোৰ ভিতৰত, যে পলিটিক্সত যাব লাগে। এই পলিটিক্সত আমি নট ফৰ পলিটিক্স, আমি পলিটিক্সৰ কাৰণে পলিটিক্সত অহা নাই, সমাজ সেৱাৰ কাৰণে আৰু বেছি কি হিচাপে ইফেক্টফুল কৰিব পাৰোঁ, এইটোৰ কাৰণে আমি জনতা জনাৰ্দন, জনতাই যদি গণতন্ত্ৰ দেশৰ জনতাই যি ৰায় দিব সেই ৰায় সকলোৱে নেতা বা সকলোৱে মানি ল'ব লাগিব। কিন্তু বদৰুদ্দিন আজমল ডাঙৰীয়াৰ বিপক্ষে কিছুমান নেতাই কিছুমান কথা কৈ থাকে যে অসমত যদি বদৰুদ্দিন আজমল ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'বলগীয়া হয় তেতিয়াহ'লে তেওঁলোকে আত্মহত্যা পৰ্যন্ত কৰাৰ কথাও কিন্তু ঘোষণা কৰি থোৱা নেতা আছে। আৰু তেখেতে কিন্তু আমি যিমান দূৰ জানো যে কোনো হিন্দু মানুহৰ যদি বেমাৰত পৰিছে তেখেতে আগবাঢ়ি গৈছে, তেখেতে কিন্তু আজিৰ তাৰিখটোলৈকে কোনো নেতাই কিন্তু সাম্প্ৰদায়িক বুলি তেখেতক কিন্তু আজিৰ তাৰিখলৈকে প্ৰুভ কৰি দিব পৰা নাই, প্ৰমাণ কৰি দিব পৰা নাই। কিন্তু তেখেতৰ বিৰুদ্ধে বহু ক্ষেত্ৰতে তেখেতক সাম্প্ৰদায়িক বুলিও কোৱা হয়। আৰু তেখেতৰ লগত আৰু এই সম্পৰ্কে বহুত কথাই পাতিম, তাৰ আগতে বেকী এক্সপ্ৰেছৰ দৰ্শকক আমি অনুৰোধ জনাইছোঁ যে বেকী এক্সপ্ৰেছক আপোনালোকে আগবঢ়াই লৈ যোৱাৰ স্বাৰ্থত বেকী এক্সপ্ৰেছ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব, আৰু সকলোৰে আগত আমাৰ ভিডিঅ' পাবলৈ বেল বটন আপোনাৰ ওচৰলৈ আহিছোঁ। যে আপোনাক বহু ক্ষেত্ৰত কিন্তু সাম্প্ৰদায়িক নেতা বুলি কোৱা যায়, সেই ক্ষেত্ৰত যিসকল মানুহে আপোনাৰ ওপৰত এই সাম্প্ৰদায়িকতাৰ অভিযোগ আনে তেওঁসকলক আপুনি এই মুহূৰ্তত বেকী এক্সপ্ৰেছৰ জৰিয়তে কি জনাব? ইন শ্বৰ্ট, মই পলিটিক্সত আহিছোঁ, কি আমাৰ উদ্দেশ্য আছে সেইটো ওপৰত নাজানে, আমি জানো পলিটিকেল মানুহৰ যিকোনো মানুহৰ দ্বাৰা যদি সিসকলৰ লাগে বোলে আমাৰ স্বাৰ্থত আঘাত পৰিব, হয় আৰু এইটোৱেই মেইন ৰিজন যে মই যেতিয়া পলিটিক্সত নামিছোঁ, কিছু এটা পাৰ্টি আমাৰ সিসকলৰ ভয় হৈছে বোলে মাইনৰিটি ভোট চব আজমত চবে লৈ যাব, তাৰ কাৰণে সিসকলে ভয় খাই আছে, আমাক সাম্প্ৰদায়িক কৈ আছে, আৰু যিকোনো মাইনে টেটে দিয়ক, আমাৰ কোনো পৰোৱা নাই, আমি এজন ভাল মানুহ, ডাঙৰ মানুহ যদি ৰাস্তাত খোজকাঢ়ি গৈ আছে, বহুত জাতৰ জানুৱাৰে আজোবাৰো চিল্লা চিল্লি কৰি থাকে, আমাৰ এইটোৰ কোনো পৰোৱা নাই, কি হ'ব কৈ আছে কি হ'ব। আজি অসমত চিফ মিনিষ্টাৰ আপুনি যিটো আগে কৈছে, চাওক, যদি ভাৰতৰ নাগৰিক নহয়, অসমৰ তাৰ জন্ম নাই, NRCৰ লিষ্টত যদি তাৰ নাম নাই, এইটো পলিটিচিয়ানে হ'ব নোৱাৰিব। ইলেকশ্যন কৰি মই 5-6টা ইলেকশ্যন ইতিমধ্যে খেলিছোঁ, ডেট মিনছ আমাৰ যিমান ডকুমেণ্টছ আছে চব ভেলিড ডকুমেণ্টছ আছে, ভেলিড ডকুমেণ্ট হোৱাৰ কাৰণে যদি কোনো এজন মানুহ কোনো জেগাত গৈ কোনোদিন কোনো এটা পদবী পায়, আপোনালোকৰ কি অসুবিধা আছে? এইটো মইতো কোৱা নাই বোলে আমি চিফ মিনিষ্টাৰ হোৱাৰ কাৰণে নামিছোঁ, এইটো আমাৰ কোনো চিন্তাই নাই, মিনিষ্টাৰ হোৱাৰো চিন্তা নাই, আমাৰ এটাই চিন্তা হ'ল
কি হিচাপে আমি গরিব মানুষ বেশি থেকে বেশি সেবা করব পারো। আর আপনাদের দেখি আছে যে আজিকালি এই যে খাস করে যিয়করে বেশি চিন্তা করছে, এইটু হল মানে খোলাখুলি কই দেব কংগ্রেস পার্টি, কংগ্রেস পার্টিয়ে বেশি থেকে বেশি ভয় খাইছে। আর কংগ্রেস পার্টির ভয় খাওয়ার আজি কংগ্রেসের যে হালত আছে, কংগ্রেসের হিন্দু এরিয়াত অসমীয় এরিয়াত আপনাদের যদি যায় তার যে বোধহয় এজন বা দুইজন ক্যান্ডিডেট আছে যিয়কে জিকিব পারিব, বাকি হিন্দু এরিয়ার পর ভোট লই জিকিব নয়। 100% মুসলিম এরিয়াত আই সকল ডিমান্ড যান শক্তি আছে লাগাই আছে ট্রাই করে আছে করে থাকা। আপনাদের গদ্দির কারণে করে আছে, আমি গদ্দির কারণে কথা ওলাইছিল যে আমিও শুনেছিল আর তথা রাইজও শুনেছিল যে এআই ইউডিএফ দলের কংগ্রেসের মিত্রতার হাত আগবাইছে, এনে কথা কিন্তু ওলাইছিল আর শেহতীয়াকৈ আমি যেমন দূর শুনেছো যেমন জানিছো কংগ্রেসে আকৌ এআই ইউডিএফের মিত্রতা করবলে এ আই ইউডিএফক তুথামত করে আছে, কি কব এক মাহ ধরে বিভিন্ন কংগ্রেসের নেতাসকল কই আছে বলে আজ এতিয়া মিত্রতা হব লাগে এলায়েন্স হব লাগে, আমি কোনো জবাব দিয়া নাই। আমার বিভিন্ন সাংবাদিক সকলে খুঁজিছে মিডিয়ায় খুঁজিছে, আমি কইছো ভাই এতিয়ালৈকে কোনো প্রপোজাল রিটার্ন মোর ওসরত আহা নাই, যেদিনা কোনো প্রপোজাল রিটার্ন আহিব আমি আমার পার্টির মজিয়াত এইটা রাখিম, পার্টিয়ে কি ডিসিশন লয় এইটা পার্টিও লোক মোর অকলে একজনের কথা নয় ডর একটা ডিসিশন আছে, এই ডিসিশনটো মই মিতা আর পার্টির কোর কমিটি পার্লাধার কমিটি। এতিয়া আমি আহিম আপোনাৰ জনিয়াত যে উপনির্বাচন 21 অক্টোবৰত অনুষ্ঠিত হবলৈ গৈ আছে তথা অসমৰ 4টা সমষ্টিত উপনির্বাচন হ'ব, সেই উপনির্বাচন আপোনালোকে কিন্তু জনিয়াৰ বাদে আৰু বাকী 3টা সমষ্টিত আপোনালোকে প্ৰাৰ্থী নিদিলে, এইটোৰ ভিতৰত এটা ৰাজ আছে। কংগ্ৰেছে সদায় আমাৰ ওপৰত ইলজাম দিছে যে আমি কেণ্ডিডেট দিয়াৰ কাৰণে, এনেকুৱা হ'ল বজাৰত এটা কাপোৰৰ দোকান আছে আৰু দ্বিতীয় কোনো মানুহে দোকান খুলিব নালাগে, মিঠাইৰ দোকান আছে কোনো মানুহ মিঠাইৰ দোকান খুলিব নালাগে। কংগ্ৰেছে এনেকুৱা ভাবিছে যে পলিটিকেল পাৰ্টি সকলে 130 বছৰ পুৰণা, হা 130 ইয়াৰ্ছ মোৰ দেন 130 ইয়াৰ্ছ, হা 1820ৰ এটা দোকান খুলি যিটোৰ পাৰ্ট চোট চব ভাঙি গৈছে, দোকানত সোমোৱাৰ লাইট নাই কাৰেণ্ট নাই বৰবাদ হৈ গৈছে, এই পাৰ্টিৰ মনে মনে সেইসকলক যে আমাৰ পাৰ্টি আমি যেতিয়া খুলিছোঁ আৰু অন্য কোনো মানুহে পাৰ্টি খুলিব নোৱাৰে এইটো কোনো কথা, আপুনি দোকান খুলিছে মই মোৰ দোকান খুলিম, কাষ্টমাৰ মৰিয়া যদি আহে ভাল পায় মানুহ আহিব, আপোনালোকে খুলিছে আপোনালোকে এইটো ৰিপেয়াৰিঙো নাই কোনো ইনফ্ৰাষ্ট্ৰাকচাৰ, আজি কংগ্ৰেছৰ ভিতৰত যিটো হাল চলি আছে অল ইণ্ডিয়া লেভেলে কংগ্ৰেছৰ কোনো লিডাৰেই নাই, এই সেইসকলে যে এই যে চিন্তা যিটো আছে চিন্তাধাৰা বদলি কৰিব লাগিব, আৰু বদলি কৰি এতিয়া নতুন নতুন পাৰ্টি আহিছে অল ইণ্ডিয়া লেভেলে যোৱাবাৰো সেইসকলে কিছু না কিছু এলায়েন্স কৰিছে, কিন্তু ইমান লেট কৰি কৰে ইমান লেট কৰি কৰে যে তাৰপিছত কোনো মানুহে লাভ নাপায়, এইটো বহুত ডাঙৰ এটা ইনফ্ৰাষ্ট্ৰাকচাৰ চেঞ্জ আৰু ৰিনোভেশ্যন কৰাৰ পাৰ্টিৰ ভিতৰত বহুত প্ৰয়োজন আছে এইটো মোৰ হিচাপত। জনিয়া সমষ্টিত যি উপনিৰ্বাচন হৈ আছে আৰু জনিয়া সমষ্টিত আপোনালোকৰ প্ৰাৰ্থীৰ লগত কোন দলৰ লগত প্ৰতিদ্বন্দ্বিতা হ'ব? প্ৰতিদ্বন্দ্বিতা খোলাখুলি আছে কংগ্ৰেছ আৰু আমাৰ মাজত হ'ব, বিজেপিতো ইয়াত হোৱাৰ কোনো কিছু নাই, বিজেপির মানুষ কিছু হিন্দু ভোট আছে যেটা বিজেপির ক্যান্ডিডেট পাব, আমার মুসলিম ভোট ইয়ে যদি কিছু লয় তো পয়সা দিয়ে কিনব লাগবে, কিমান কিনব পারিব নারিব আমি না জানো, আর হাইলি ড্রামা এটা চলি আছে টুপি উপি পিন্ধাই আনি হাত জুড়ি নমস্কার করে আছে, এই নমস্কার করে ডর ডর মিনিষ্টার সকল আইসে ইয়ে পয়সার থাইলি ঝুলাটা কিমান দি যায় এইটার উপর পরে ডিমান্ড করি এলে মোর হিসেবে ডিপেন্ড করি বলে আসল চুজ যেটু হব কন্টেস্ট হব ইউডিএফ আর আমার বিজেপির প্রার্থী তৌফিকুর রহমানে একটা কথা কইছে যে এআই ইউডিএফ কোনো দল নহয়, এআই ইউডিএফ একটা কোম্পানি আর এই কোম্পানি এজন ব্যক্তির নেতৃত্বতে চলিছে, কি কব? আজি মই যদি কও বোলে বিজেপি কোনো দলই নয় খালি মোদীর নেতৃত্বে চলি আছে খালি অমিত শাহ নেতৃত্বে চলি কি কথা হল, হ্যাঁ এই পার্টিটা মই জন্ম দিছো মই যিমানলৈকে জিন্দা আছোঁ মোৰ পাৰ্টি আগবাঢ়ি আছে, হ্যাঁ আমি আজি 1জন আছিলোঁ এমপি 3জন হৈছোঁ, তাৰপিছত আগত আমি 10জন আছিলোঁ MLA তাৰপিছত আমি 18জন হৈছোঁ, হ্যাঁ তো এই পাৰ্টিটো আমাৰ পাৰ্টিটো আগবাঢ়ি আছে আৰু এইটোৰ কাৰণে তৌফিকুৰ ৰহমান চাবৰ নিচিনা এই আননোন এজন কেণ্ডিডেটৰ কোনো মন্তব্যৰ মোৰ কোনো প্ৰয়োজন নাই, আমি তেখেতৰ কোনো পৰামৰ্শ বিচৰা নাই, আমাৰ পাৰ্টি আমাৰ পৰামৰ্শৰ ওপৰত চলিব, আমাৰ এইখিনিত বেকি এক্সপ্ৰেছৰ জৰিয়তে ৰাইজে আৰু এটি কথা জানিব যে
সম্প্ৰতিকালত আপোনাৰ স্বাস্থ্য ক্ষেত্ৰখন বহুত আগবাঢ়ি গৈছে, স্বাস্থ্য বিজ্ঞান বহুত আগবাঢ়ি গৈছে। তাৰপাছতো ধৰক আপোনাৰ পৰা কিছুমান মানুহ দেখিছোঁ তেল পানী এইবোৰ জানিবলৈ লৈ আহে আৰু আপুনিও জানি দিয়ে, কওকচোন কি কাৰণ? এইটো পুৰণা কথা চাওক, আজি চায়েন্স এণ্ড টেকন'লজি ইমান আগবাঢ়িছে, আমাৰ 4টা হস্পিটেল আছে, ইতিমধ্যে আমাৰ নতুন আমি আৰু 4টা হস্পিটেল খুলিম বুলি আমি প্লান লৈছোঁ। ডেট মিনচ উই বিলিভ ইন চায়েন্স এণ্ড টেকন'লজি। হস্পিটেল আছে, ডাঙৰ ডাঙৰ বেমাৰৰ আমাৰ MRI আছে, CT স্কেন আছে আৰু বহুত বহুত মেচিন আমাৰ হস্পিটেলৰ ভিতৰত আছে। আজি কি হয়, এইটো হ'ল এটা আস্থাৰ কথা। আজি হিন্দু হওক মুছলমান হওক, যেতিয়া মানুহে কেঞ্চাৰৰ ট্ৰিটমেণ্ট কৰি কৰি একদম কোটি কোটি, আজি মই পালোঁ 2-3টা কেছ, 14 লাখ 40 লাখ পৰ্যন্ত শেষ মানুহজন শেষ হৈ গৈছে। হা, এই মানুহবিলাকে আল্টিমেটলি কি কৰিব, ঘৰত বহি মৰিব। মৰাৰ তাকে কিয়বাৰে যিকোনো আলিমনা মাজুলি পায়, হিন্দু মানুহ হয় যদি কোনে পীৰ ফকীৰ পায়, এইসকলে গৈ আনে, পানী পৰা আনে, অন্য কিছু আনে। আমাৰ ইয়াত যদি কোনো মানুহ আহি থাকে, আমি কেনেকৈ না কৰিম বুলি ভাবি হস্পিটেলত যোৱা, মই 1,00,000 টকা হস্পিটেলৰ কাৰণে দি আছোঁ। এনি কেণ্ডিডেট মোৰ ইয়াত যদি কেঞ্চাৰ বেমাৰী লৈ আহে, কমচে কম 25-50 লাখ টকা, 50,000 টকা আমি দিওঁ তাৰ ডনেশ্যন কমচে কম। আৰু এই যে মিত্ৰ শিকা শিকা মিত্ৰ নাকি কেনেকুৱা চলি আছে, 30 লাখ টকা এতিয়ালৈকে আমাৰ খৰচ হৈছে। হিচাপ কৰাৰ পিছতো কিছুমান আহে বোলে আপুনি পানী পৰি দিয়ক, এই ফেটটো যদি লয় গরিব মানুহ, কমচে কম এইটো আমি যদি নকৰোঁ গরিব মানুহ মন ভাঙিব। আর মানুহে বহুত মানুহে লাভ পায়, আল্লাহ দে আল্লাহর কাৰণে পৰি আমি ফু দিওঁ, এইটোও কিছু মানুহে দেখিব নোৱাৰে, সেইটো লৈ পেটৰ ভেদা হয়। তোমালোকে কৰা না, আজি বাবা অকলৰ যিসকলৰ বাবা ডাঙৰ ডাঙৰ যিসকল গৈছে আর শ্ৰদ্ধা কৰিছে, ডাঙৰ ডাঙৰ মিনিষ্টাৰ সকলে গৈ একদম কি পূজা কৰিছে আর কি পূজা কৰা নাই, সব জেলত আছে, আজিকালি সব ডাঙৰ ডাঙৰ জেলত আছে। যাওঁ সেইবোৰৰ পানী পৰা আনো, তেল পৰা আনো। আপুনি কেঞ্চাৰৰ পৰা আৰম্ভ কৰি দুৰাৰোগ্য বেমাৰৰ কাৰণে আপুনি মানুহক সহায় কৰি আহিছে, এই কথা কিন্তু অসমবাসী তথা ৰাইজে জানে। কিন্তু এই ক্ষেত্ৰত আপুনি অকল মুছলমানকে সহায় কৰি আহিছে নেকি? না, কোনো দিন নাই, এইটো আমাৰ ডেইলি যদি আমি 10টা দিওঁ, কমচে কম 30%, কেতিয়াবা 40%, কেতিয়াবা 50%, যি হিচাপে পেচেণ্ট আহে। হয়, আমি তো আর এনাউন্স নকৰোঁ, মই আহিছোঁ আজি বৰপেটাত, এতিয়াতো ইলেকশ্যনৰ মডেল কোড অফ কণ্ডাক্ট চালু আছে, আমি দিব নোৱাৰোঁ। মানে যেতিয়া মই নৰ্মেল আহোঁ, মানে মানুহ আহি থাকে, আজি হাৰ্টৰ বেমাৰী আহে, আজি পেৰালাইজ আহে, আৰু বহুত জাতৰ বেমাৰী, কেঞ্চাৰ বেমাৰী আহে। যিমান আমি পাৰোঁ আমি সাহায্য কৰোঁ এই মানুহবিলাকক। আৰু গুৱাহাটী মেডিকেল কলেজ, বি বৰুৱা কট, চব জেগাত মই কেতিয়াবা চিঠিও দি পঠাওঁ, মই কেতিয়াবা প্ৰাইম মিনিষ্টাৰ লিখি 1,000-1,000 চিঠি মই লিখি দিওঁ, আৰু তাৰপৰা 1,00,000, 1.5 লাখ, 2 লাখ টকা এইবোৰ সাহায্যও পায়, সেইটো আমাৰ চালু আছে। আৰু পিছতো কিছু মানুহে ফু দিব লাগে। বদরুদ্দিন আজমল ডাঙরিয়া, এবার লয় আপনি 3 বার সাংসদ, গতি আপনি রাইজর হকে উল্লেখযোগ্য কোন কাম করে আপনি সফল হয়েছে আর আপনি আটাইতে ফুর্তি পেয়েছেন? চাপ মর নম্বর ওয়ান হল ধুবড়ী ফুলবাড়ি ব্রিজ। ধুবড়ী ফুলবাড়ি ব্রিজ যে আমার পরিকল্পনা লৈছিল, ধুবড়ির আমার এক্সিকিউটিভ কমিটির মানুষের রাতে 2টা বাজে মকলি হয়েছে, বোলে আজমল সাহেব আপনি কি করে আছে, আপনি এই যে ইমান ডাঙৰ এটা প্ৰজেক্ট যেটো ইম্পচিবল, আপুনি কৰিব নোৱাৰিব, পাব্লিক আমাকে ফিটিব ধৰি। মই সেইদিনা কৈছিলোঁ বোলে ভাই, যদি আপোনালোকৰ সৰু সৰু কাম কৰাৰ ইচ্ছা আছে, আজমল ছেটৰ ল'ৰাক বম্বেৰ পৰা আনি আপোনালোকে MP বনাব নালাগিছিল, ধুবুৰীত আপোনালোকে ইমান দূৰৰ পৰা আনিছে, যদি কিছু কাম ৰিমাৰ্কেবল মেমৰেবল আমি যদি কৰি যাওঁ, আমাৰ মেডিকেল কলেজ আছে, আজি ৰূপসী এয়াৰপৰ্ট আছে, আমাৰ ধুবুৰী ফুলবাৰী ব্ৰিজ আছে, ইণ্ডাষ্ট্ৰীৰ কথা মই চিন্তা কৰি আছোঁ, ইউনিভাৰ্চিটিৰ প্ৰাইভেট ইউনিভাৰ্চিটিৰ ইতিমধ্যে মই যোৱা হপ্তাহত মাটি দেখি আহিছোঁ, আৰু মই ইনশ্বাল্লাহ বিভিন্ন লাইনে কাম আমাৰ চালু আছে। এগ্ৰিকালচাৰ কলেজ ইতিমধ্যে আৰম্ভ হৈ গৈছে বিৰাচীপাৰাত, আপোনালোকে চাওক এইসব কাম, সৰু সৰু কামৰ আমি কোনো গিনতি নকৰোঁ। মছৰি দিয়া আৰু কল দিয়া নল দিয়া সেইটো কামটো মোৰ কোনো আস্থা নাই। মই যেতিয়া আহিছোঁ তাত কোনো এডুকেশ্যন লাইনে হওক, ইণ্ডাষ্ট্ৰিয়েল লাইন, কোনো না কোনো কিছু কাম এনেকুৱা কৰি যাম বুলি মই আশা লৈ তাত গৈছোঁ, যে ধুবুৰীবাসীয়ে মোৰ মৃত্যুৰ পিছত একদিন ইয়াত ৰাখিব লাগে। না, আজমল চাহাব ইয়াত আহিছে, আজমল চাহাবে সজাই আমাৰ যিটো চলি আছে সেইটো আমাৰ প্ৰাইভেট, আমাৰ নিজৰ আজমল ফাউণ্ডেশ্যনৰ পইচা দি আমি কৰি আছোঁ। কৰিলে ধুবুৰীত আমি যিটো কৰি আছোঁ চৰকাৰী ফাণ্ডৰ পৰা, আমি সেইটো কালি জন্ম জনম মানুহে ইয়াত ৰাখিব লাগে।
এয়া আমাৰ লগত উপস্থিত আছিল ধুবুৰী লোকসভা সমষ্টিৰ সাংসদ তথা এ আই ইউ ডি এফ দলৰ মুৰব্বী মৌলানা বদৰুদ্দিন আজমল ডাঙৰীয়া। আৰু বদৰুদ্দিন আজমল ডাঙৰীয়া, আপুনি ইমান ব্যস্ততাৰ মাজতো বেকী এক্সপ্ৰেছক ইমানখিনি সময় দিয়াৰ বাবে পুনৰ বেকী এক্সপ্ৰেছৰ তৰফৰ পৰা আপোনালৈ ধন্যবাদ জ্ঞাপন। বেকী এক্সপ্ৰেছৰ দৰ্শকক আমি পুনৰ অনুৰোধ জনাইছোঁ যে বেকী এক্সপ্ৰেছক আপোনালোকে আগুৱাই লৈ যোৱাৰ স্বাৰ্থত বেকী এক্সপ্ৰেছ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ এটি লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইবে আমাক পৰৱৰ্তী ভিডিঅ' বনাবলৈ উৎসাহিত কৰিব। চাই থাকিব বেকী এক্সপ্ৰেছ।